ফ্ৰেণ্ডছ এইবাৰ যিহেতু আমাৰ মেট্ৰিক এক্সামটো চাৰিটা ছাবজেক্টৰ ফ'ৰ্টি ফাইভ মাৰ্কছৰ এম চি কিউ আহিব আৰু সেই এম চি কিউখিনি আমাৰ কি কৰিব লাগিব অ' এম আৰত ফিল আপ কৰিব লাগিব এতিয়া অ' এম আৰ ফিল আপ কৰোঁতে মই লক্ষ্যও কৰিছোঁ বহুতো ছাত্ৰ ছাত্ৰীৰ কি হৈছে ভুল হৈছে তেওঁলোকে হোৱাইটনাৰ ইউজ কৰিছে আৰু বহুতে কি কৰিছে এটা কাৰেক্ট এন্সাৰ দিয়াৰ পিছত তেওঁলোকে লিখাৰ পিছত চেক কৰিছে যে অঁ এইটো মই দেখোন অপশ্যন এত দিব লাগিছিলে মই বিত দি দিছোঁ তেতিয়া তেওঁলোকে কি কৰিছে আকৌ সেইটো কাটি দিছে নেই আৰু পেণ্ডি কাটি পেলাই আকৌ অপশ্যন এইটো ৰাউণ্ড কৰি দিছে তো এনেবোৰ ভুল কৰাৰ ফলত তোমালোকে কিন্তু মেট্ৰিকত নম্বৰ নোপোৱা হয়তো যেতিয়া মেনুৱেলি চেক কৰা হয় যেতিয়া আমি ধৰা এতিয়া স্কুলৰ পৰীক্ষা হ'লে আমি চাই দিওঁ বাৰু কেতিয়াবা তোমালোকৰ ভাইটিনাৰ মাৰিলোঁ মাৰ্চি কৰা হয় কিন্তু এইচ এছ এছ চি এক্সামত কিন্তু সেইটো নহ'ব কিয় নহ'ব সেইখিনি কথা আজি ডিচকাছ কৰিব গৈ আছোঁ আজি আমি এই ভিতৰত ডিছকাছ কৰিম আচলতে আমাৰ অ' এম আৰ চিটখন কিদৰে চেক কৰা হ'ব আমি ৱেমাৰ শ্বীট ফিল আপ কৰোঁতে কোনবিলাক কথা লক্ষ্য ৰাখিব লাগিব যাতে আমাৰ সেই ৱেমাৰ যেতিয়া চেক কৰিব তেতিয়া আমাৰ যাতে সম্পূৰ্ণ নম্বৰ আমি যিমান কৰি থৈ আহিছোঁ সিমানখিনি সম্পূৰ্ণ নম্বৰ পাবলৈ সক্ষম হওঁ ত' মেচিনৰ দ্বাৰা আমাৰ এইটো চেক কৰা হয় ৱেমাৰ শ্বিটটো আমাৰ এইচ এছ এল চি এক্সামত কিমান কেণ্ডিডেট থাকিব সিহঁতে এখন এখনকৈ চেক কৰা সম্ভৱপৰ নহয় সম্ভৱলৈ বহুত ডিলে হৈ যাব গতিকে সেইখিনি কি কৰা হ'ব মেচিনৰ জৰিয়তে চেক কৰা হ'ব এতিয়া এইখিনি অ' এম আৰ চিট চেক কৰা মেচিনটো বেলেগ ধৰণৰ থাকে আমাৰ সাধাৰণ মেচিনৰ নিচিনা নহয় সেইটো মেচিন বেলেগ ধৰণৰ থাকে তো সেই মেচিনটোত কি হয় তোমালোকৰ কম্পিউটাৰ এপ্লিকেশ্যন থাকে ধৰা এটা ছফ্টৱেৰ থাকে সেই মেচিনটো চলাবলৈ ত' সেই ছফ্টৱেৰত ত' যেতিয়া সেই ছফ্টৱেৰটো অন কৰি মেচিনটো অন কৰা হয় লিংক কৰি দিয়া হয় তেতিয়া সেই ছফ্টৱেৰটোত ষ্টাৰ্ট ক্লিক কৰাৰ লগে লগে তোমালোকে দেখিবা দেখা পাইছে স্ক্ৰীণতে ত' সেই মেচিনত কি কৰে অ' এম আৰ শ্বিটখিনি ভৰাই দিয়াৰ লগে লগে সেইখিনি কি কৰে প্ৰচেচিঙত আহি যায় মানে এখন এখনকৈ কি হয় এম আৰ শ্বিটখিনি মানে তেওঁলোকে স্কেন কৰি কৰি গৈ থাকে মেচিনত স্কেন কৰি গৈ থাকে আৰু সেইখিনি বস্তু ক'ত আহি যায় আমাৰ কম্পিউটাৰত আহি যায় এতিয়া তোমালোকে দেখিবা যে স্কেনিং কপিখিনি আমাৰ ডাইৰেক্টলি কম্পিউটাৰত আহি যায় এতিয়া কথাটো হ'ল যে যদি আমাৰ বাইচান্স আমি হোৱাইটনাৰ মাৰিলোঁ বা আমি দুটা দুটা মানে ৰাউণ্ড কৰিলোঁ বা তিনিটা ৰাউণ্ড কৰিলোঁ এতিয়া মেচিনত কি থাকে মানে এই কম্পিউটাৰ ছফ্টৱেৰটোত কি থাকিব চ' অল অল অলৰেডি এখন আনচাৰশ্বীট থাকে মানে কোনটো আনচাৰ ৰাইট হাঁ তেনেকুৱা এখন আনচাৰশ্বীট অলৰেডি তাত মানে আপলোডেড থাকে সেই ছফ্টৱেৰটোত তোমালোকে যেতিয়া মানে সেই আনচাৰখিনি আনচাৰশ্বীটখিনি যেতিয়া তোমালোকে মানে যেতিয়া প্ৰচেচিঙত আহিব যেতিয়া সোমাই দিয়া হ'ব যেতিয়া স্কেন কৰি থাকিব স্কেন কৰাৰ লগে লগে তোমালোকৰ মাৰ্কছবিলাক লগে লগে কাউণ্ট হৈ গৈ থাকিব মানে স্কেন কৰাৰ লগে লগে সেই ছফ্টৱেৰে কি কৰিব স্কেন কপি আৰু যোনখন এনচাৰশ্বীট আছে সেইখন দুখন মিলাই চাব মিলাই চাই পেলাই কোনকেইটা আনচাৰ কাৰেক্ট হৈছে সেই কাৰেক্ট থোৱা আনচাৰখিনি কম্পিউটাৰত তোমালোকৰ ৰোল নম্বৰ ৱাইজ তাত দেখাই দিব তো এইটো প্ৰচেছত কি হ'ব তোমালোকৰ গোটেই আনচাৰ শ্বীটখন চেক কৰা হ'ব মানে তোমালোকৰ যোনখন জমা দিবা সেইখন চেক কৰা হ'ব আৰু ৰোল নাম্বাৰ ৱাইজ ডাইৰেক্টলি তোমালোকৰ মাৰ্কচখিনি মানে উঠি থাকিব এতিয়া কথাটো হ'ল যদি বাই চান্স আমি হোৱাইটনাৰ মাৰিলোঁ বা যদি আমি ডাবল ক'ৰবাত মানে ফিল কৰিলোঁ তেতিয়া কি হ'ব সেই মেচিনে কিন্তু তোমালোকৰ সেইবিলাক নধৰে দুটা তুমি কুৱেশ্যন এটা তাত আনচাৰ কপিত কি আছে যোনখন আপলোডেড আছে থাকিব সেইখনততো তোমাৰ এটাই থাকিব লাইক এতিয়া ধৰা এক নম্বৰ কুৱেশ্যন আনচাৰ এনচাৰ নম্বৰ মানে এক নম্বৰ এটা কুৱেশ্যন আছে তাৰ কাৰেক্ট এন্সাৰটো হৈছে বি ত' বিতে ৰাউণ্ড কৰা থাকিব ধৰা যোনটো আপলোডেড থাকে তোমালোকৰ যদি এতিয়া বাই চান্স তোমাৰ ধৰা বিৰ বিৰ বাদে তোমালোকে ধৰা চিট দিলা তাৰপিছত মনত পৰিলে বিত মই দি দিওঁ বিটোহে কাৰেক্ট আছিলে তেতিয়া বিটো ৰাউণ্ড মাৰি দিলা তো কম্পিউটাৰ এটাহে ধৰিব গতিকে তোমালোকৰটো কি হ'ব দুটা যেতিয়া দেখিবতো কেঞ্চেল কৰি দিব তাৰোপৰি যেতিয়া হোৱাইটনাৰ মাৰিবা হোৱাইটনাৰ মাৰিলেও কি হ'ব যেতিয়া ক্লিয়াৰিটি নাথাকিব মেচিনে কি হয় সদায় ক্লিয়াৰ বস্তুবিলাক বিচাৰে ত' যেতিয়া ক্লীয়াৰিটি নাথাকিব হোৱাইটনাৰ মৰাৰ লগে লগে তোমালোকৰ সেই যোনটো মানে যোনটো লাইন আছে সেই লাইনটো হয়তো মেচিনে কেটছ নকৰিবও পাৰে গতিকে হোৱাইটনাৰ মৰাৰ ভুল একদম নকৰিবা তাৰোপৰি এতিয়া বহুতৰ মই দেখোঁ যে বহুতৰ হাত তিতি যায় হাত ঘামি যায় তো সেই হাত ঘামাসকলৰ এতিয়া ঠাণ্ডাদিন বাৰু তেওঁলোকৰ ইমান ঘামিব নালাগে কিন্তু তোমালোকে হাত হাত জাৰজাৰ ঘামে তেওঁলোকে ৰুমাল এখন লৈ ল'বা কাৰণ তোমাৰ হাতৰ যেতিয়া ঘাম চাম এই এনচাৰ চিটত যাতে নালাগে সেইটো ব্যৱস্থা কৰিবা যে ঐমাৰ চিটখন যাতে ঘাম নালাগে তো ঘাম লাগিলেও কি হ'ব মেচিনে যেতিয়াও ৰিড কৰিব বস্তুবিলাক তেতিয়া হয়তো সেই ঘাম লাগিলে অত স্প্ৰেড হৈ যাব পাৰে তোমালোকৰ সেই চিয়াঁহীটো স্প্ৰেড হৈ যাব পাৰে গতিকে সেইটো কামো নকৰিবা এখন ৰুমাল লৈ ল'বা হাতখন মুচি মচি কামখিনি কৰিবা আৰু এটা কাম নকৰিবা দেখিছা তোমালোকে মেচিনত কিদৰে সোমায় একদম পূৰা হেৰি থাকিব লাগিব ষ্টেট থাকিব লাগিব আনচাৰশ্বীটখন মানৱেম্বাৰ শ্বিটখন গতিকে কোনেও যাতে সেইখন যাতে সেই আনচাৰশ্বীটখন ভাঁজ কৰি নিদিয়া সেইটো একদম পূৰা হেৰি ৰাখিবা যে তোমালোকে যাতে ক'তো যাতে অলপ ভাজ নাখায় একেবাৰে ভাজ নোহোৱাকৈ নিট এণ্ড একদম নিট এণ্ড ক্লিন আনচাৰ শ্বীটখন জমা দিবা কোনো ধৰণৰ ডাবুল ৰাইটিং তাত নকৰিবা তেতিয়া চাবা তোমালোকে যে তোমালোকৰ আনচাৰ শ্বীট যোনখন জমা দিবা সম্পূৰ্ণ ৰূপৰ পাবলৈ সক্ষম হ'বা কিন্তু বহুতে ভুলৰ কাৰণে কোনোবা হোৱাইটনাৰ মাৰি দিলে ডাবুল ক্লিক কৰিলে তেতিয়াহে কি হ'ব এটা আনচাৰ হওক ভুললৈ হওক কিন্তু তোমালোকে ডাবুল নকৰিবা কেতিয়াও অমাৰ চিটকৰ শ্বীট ফিল কৰাৰ সেইটো প্ৰচেছ কিদৰে শুদ্ধকৈ ফিল কৰা সেইটো বেলেগ এটা ভিডিঅ'ত আমি ডিছকাছ কৰিম এইখিনি আছিলে আজি ভিডিঅ'টো ক'বলগীয়া কেনে পালে ভিডিঅ'টো কমেণ্ট বক্সত জনাব নাপাৰিবা আজিৰ ভিতৰতে শেষ কৰিলোঁ কি পোৱাচিম একেলা